Hello everyone, welcome back to my YouTube channel. Problem to kiya windshield khana ba mobile rane ke mana akhal to dekhi pabo noi. Aao mana ekhon tyre mili hai so tyre rane ke koi pay mau. Kya mera to lovely bano le yaar mobile to lagai lovely yaar. Rane ke bana pay mau. Bondo kotha to kiya mana manu be khaya rane mana. To mana log baat hi lagat na lagat mana. Mana ye kotha ko jile jodi bolu ya aao mana. Wow last log lagya. I'm not sure if I'm going to take a look at the helmet. বন্ধুসকল হেই ফালে মো একদম ফেভৰিট কাৰ এখন আহিছে মানে এইখন ফেভৰিট একদম মানে পুৰা ডিম কাৰ এখন মানে এখন লব পাইলে মই চিন্তা নাই মই কথা এখন ব্লেক সলাম এখন লব পাইলে তামাম রাইড হ'ব কিন্তু একদম মানে লে লাডাখ সব যাম মানে টপ পয়সা পাতি তো হে মেইন পয়সা তো হে মেইন পয়সা তো হে মেইন পয়সা নহলে নো কি বন্ধুসকল আগতে মানে বন্ধুগল মুখ চাই এনেকে ফলো নকৰিব কাৰণ মই খালি ৰাস্তাতে এনেকে চলাও সো কোনো যাতে ভিডিওটো চাই মেইন ৰুটত এনেকে নচলাই যাতে মই খালি ৰাস্তাতে এনেকে চলাও নহলে ৰৈ দিও
তো বন্ধুসকল, লগৰ এজনৰ ঘৰত সোমালোঁ, কিন্তু ভিডিঅ' কৰি আছোঁ বুলি ভাবিলোঁ, ৰেকৰ্ডে নহ'ল, বেয়া নাপাব, ভিডিঅ'টো এনেকৈ বনাই দিলোঁ। এতিয়া ঘৰলৈ গৈ থাকোঁ আৰু ভিডিঅ'টো যোনে যোনে চাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ থাকিল, আৰু যিসকল নতুনকৈ আহিছে ছাবস্ক্রাইব কৰি দিব।